মাধুরিমা আগবাইছে মাই আর্টেল অ্যাপ আইএসএল সিজন 3 লিয়া আগরবত্তি টিভিএস আপাচি আরডিআর এসবিআই হোম লোন আর সাইকেল পিওর আগরবত্তি নমস্কাৰ সোমবাৰৰ বিশেষ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে থাকিব সাইকিয়াট্ৰিষ্ট ডক্টৰ সংগীতা দত্ত তেওঁৰ হৈতে আমি কথা পাতিম কিশোৰ অৱস্থাৰ হৈতে জড়িত বিভিন্ন বিষয় আৰু বিভিন্ন সমস্যা সম্পৰ্কে গতিকে এই বিষয়ে যদি আপোনালোকেও কিবা জানিবলৈ বিচাৰিছে দেৰি নকৰিব সোনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক দেৰি নকৰি আমাৰ আজিৰ অতিথিক অনুষ্ঠানটিত স্বাগতম জনাওঁ ডক্টৰ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছো ধন্যবাদ ৰেখা কিশোৰ অৱস্থাৰ বিষয়ে আমি কথা পাতিম লগতে কিশোৰ অৱস্থাৰ সৈতে জড়িত বিভিন্ন বিষয় আৰু বিভিন্ন বিষয়ৰ সৈতে জড়িত বিভিন্ন সমস্যা আৰু সমাধান সম্পৰ্কে আমি কথা পাতিম প্ৰথমতে জানিবলৈ বিচাৰিম কিশোৰ অৱস্থা কোনটো বয়সৰ পৰা আৰম্ভ হয় থুলমূলকৈ ক'বলৈ গ'লে ৰেখা কিশোৰ অৱস্থা বুলি ক'লে সাধাৰণতে আমি 10-12 বছৰমান বয়সৰ পৰা 18 বছৰলৈকে বুজাওঁ সেই সময়খিনি যিটো আমি আচলতে টিনেজ বুলি কওঁ কিন্তু টিনেজ বুলি ক'লে আকৌ 13 বুলি ক'লেহে টিন হয় 12 to 13 নহয় কিন্তু সেইকাৰণে কিশোৰ অৱস্থা বা টিনেজটো সম্পূৰ্ণ এক নহ'ব পাৰে একেই নহ'ব পাৰে থুলমূলকৈ ইটোৱে সিটোৰ লগত জড়িত আৰু একেধৰণৰ বুলি ক'ব লাগিব এতিয়া কিন্তু লগতে ক'ব লাগিব যিহেতু আজিকালি আমি দেখোঁ যে অতি কম বয়সত যেনেকৈ 9-10 বছৰীয়া এটি শিশুক আমি শিশু বুলি যেন ক'ব নোৱাৰোঁ দৈহিক গঠন পৰিৱৰ্তন হৈ যায় মনবোৰ পৰিৱৰ্তিত হৈ যায় গতিকে আজিকালি হৰ্মনৰ পৰিৱৰ্তন শৰীৰত আগতকৈ তুলনামূলকভাৱে আগতীয়াকৈ হ'বলৈ ধৰিছে গতিকে সেই ক্ষেত্ৰত কিশোৰ অৱস্থাও অকণমান যেন আগতে আহিবলৈ ধৰিছে গতিকে হৰ্মনেল এই যিটো চেঞ্জ হয় পৰিৱৰ্তন সেয়া হোৱাৰ বিশেষ কিবা কাৰণ আছে নাই সেইটো প্ৰকৃতিয়ে আমাক সেইধৰণে সৃষ্টি কৰিছে কাৰণ এটা সময়ত আমি গৈ এটা বয়সত গৈ তুমি দেখিবা যে ল'ৰা হ'লে লাহে লাহে কিছুমান শৰীৰৰ দৈহিক গঠন পৰিৱৰ্তিত হয় যেনেকৈ ওখ হ'ল মাতটো সলনি হ'ল বা দাড়ি গজিবলৈ ধৰিছে ইত্যাদি ইত্যাদি তেনেকুৱা ধৰণৰ কিছুমান দৈহিক পৰিৱৰ্তন হয় ঠিক তেনেধৰণে ছোৱালীৰ মাহেকীয়া ঋতুস্ৰাৱ আৰম্ভ হয় গতিকে প্ৰকৃতিয়ে আমাক সৃষ্টি কৰোঁতেই তেনেকৈ সৃষ্টি কৰিছে তাৰ নিশ্চয় অন্যান্য কাৰণ আছে যেনে আমাৰ অণ্ডকোষত কিছুমান পৰিৱৰ্তন হয় বা সেইখিনিলৈ আমি নগৈও যদি কথা পাতোঁ যে প্ৰকৃতিয়ে আমাক তেনেকৈ সৃষ্টি কৰিছে যেনেকৈ প্ৰকৃতিয়ে এগৰাকী নাৰীক মাতৃ হোৱাৰ যি এক ক্ষমতা সেয়া দিছে কিন্তু পুৰুষ এজনক দিয়া নাই গতিকে এটা বয়সত ল'ৰা ছোৱালী শিশু বুলি আমি ক'ব নোৱাৰোঁ কাৰণ তেওঁলোক শিশুৰ নিচিনা দেখিবলৈও হৈ নাথাকে বা শিশুৰ নিচিনা তেওঁলোকৰ চিন্তা চৰ্চাবিলাকো হৈ নাথাকে আৰু তেওঁলোকৰ আচাৰ ব্যৱহাৰো পৰিৱৰ্তিত হয় গতিকে তেতিয়াই কিশোৰ অৱস্থাত তেওঁলোকে ভৰি দিয়া বুলি ক'ব লাগিব ইংৰাজীত তাক কোৱা হয় এডলেচেন্স আৰু পিউবাৰ্টি বুলিও কোৱা হয় পিউবাৰ্টিও এটা শব্দ গতিকে কিশোৰ অৱস্থাৰ পৰা যিবিলাক সমস্যাবিলাক আৰম্ভ হয় কেৰিয়াৰক লৈ পেলাই পঢ়া শুনাক লৈ পেলাই বিশেষকৈ বিভিন্ন সমস্যাৰ আজিকালি দেখা পোৱা গৈছে গতিকে সেই সমস্যাবোৰ কেনেকুৱা ধৰণৰ হয় আপোনালোকে কেনেকুৱা ধৰণৰ সমস্যাবিলাক পাই আছে আচলতে ইতিমধ্যে তুমি আৰম্ভণিতে কৈছা কিশোৰ অৱস্থাৰ লগত কিছুমান জড়িত নিৰ্দিষ্ট কিছুমান বৈশিষ্ট্য আৰু বিষয় কিছুমান আলোচনা কৰিব লাগিব কিন্তু নিশ্চয় আমাৰ তালৈ অহা কিশোৰ কিশোৰীসকলৰ যথেষ্ট সমস্যালৈয়ে তেওঁলোকে আমাৰ ওচৰলৈ আহে সমস্যা নাথাকিলে আমাৰ ওচৰলৈ মানুহ নাহে সাধাৰণতে গতিকে সেই ক্ষেত্ৰত সাধাৰণতে দেখা সমস্যাবিলাক এটা হ'ল ৰাগিয়াল বস্তুৰ সেৱন খুব বেছি আমি দেখিবলৈ পাওঁ লগতে সম্বন্ধবিলাক খুব জটিল হৈ পৰে এই সম্বন্ধৰ ভিতৰত বিশেষকৈ উল্লেখ কৰিব লাগিব পিতৃ মাতৃৰ সৈতে সম্বন্ধ জটিল হয় নতুনকৈ সম্বন্ধ কিছুমান গঢ় লৈ উঠে যিবিলাকৰ লগত জটিলতা জড়িত হৈ থাকে বিশেষকৈ প্ৰেম সম্বন্ধ বা যিখিনি সমবয়সীয়া ল'ৰা ছোৱালী আছে যাক আমি পিয়ৰ গ্ৰুপ বুলি কওঁ বা কণ্টেম্পৰেৰী যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকৰ লগত থকা সম্বন্ধৰ লগতো আনুষংগিক কিছুমান জটিলতা আৰু কিছুমান বৈশিষ্ট্য থাকে ইয়াৰ বাহিৰে যিহেতু কিশোৰ অৱস্থাত ভৰি দিয়াৰ লগে লগে জীৱনৰ প্ৰথম দুটা মই ভাবোঁ যে ডাঙৰ পৰীক্ষাৰ সন্মুখীন হ'বলগীয়া হয় এটা হ'ল মেট্ৰিকুলেশ্যন পৰীক্ষা আৰু এটা হ'ল অৰ্থাৎ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা এই দুয়োটা পৰীক্ষা কিন্তু কিশোৰ অৱস্থাত ভৰি দিয়াৰ লগে লগেই হয় বুলি ক'লেও ভুল নহ'ব সেই সময়ত মনটোও খুব এটা স্থিৰ হৈ নাথাকে আৰু দেহৰো পৰিৱৰ্তন হৈ আছে গতিকে এক সন্ধিক্ষণ অৰ্থাৎ ট্ৰানজিশ্যনেল ফেজ বুলি ক'ব পাৰোঁ গতিকে সেই ক্ষেত্ৰত সেই পৰীক্ষা বা কেৰিয়াৰৰ লগত জড়িতও কিছুমান সমস্যা আৰু কথাও আহি পৰে এনেকুৱা সময়ত আৰু ইয়াৰ বাহিৰে এই বয়সত হৰ্মনৰ পৰিৱৰ্তনৰ কাৰণে এটা এক নতুন কৌতূহলৰ সৃষ্টি হয় কিউৰিয়চিটি যিটো আমি কিউৰিয়াছ মাইণ্ড বুলি ক'ব পাৰোঁ
কৌতূহলৰ ফলত নতুন বস্তুৰ প্ৰতি বেছিকৈ আকৃষ্ট হয় যেনেকৈ আজিকালি গেজেটবিলাকৰ কথা ক'ব পাৰোঁ মোবাইল ফোনটো ভিডিঅ' গেমছ হোৱাটছআপ ফেচবুক ছ'চিয়েল নেটৱৰ্কিঙৰ কথা ক'ব পাৰোঁ বা চিগাৰেটৰ কথা ক'ব পাৰোঁ মদ্যপানৰ কথা ক'ব পাৰোঁ ঠিক তেওঁলোক যে নিচাৰ ওপৰত নিৰ্ভৰ কৰিবলৈ আগুৱাই যায় তেনেকুৱা বুলি ক'ব নোৱাৰোঁ কিন্তু চিগাৰেট এটা কেনেকুৱা লাগে খায় বা মদ্যপান মদ খাই কেনেকুৱা লাগে বা ফেচবুক কৰি কেনেকুৱা লাগে পৰ্ণগ্ৰাফী চাই কেনেকুৱা লাগে ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ নতুন বস্তুৰ প্ৰতি এক কৌতূহলৰ সৃষ্টি হয় গতিকে আচলতে যদিও মই আমি সাধাৰণতে যিবিলাক যিখিনি কিশোৰ কিশোৰী আমাৰ ওচৰলৈ আহে মাক দেউতাকে সাধাৰণতে লৈ আহে বা স্কুল কলেজৰ পৰা ৰেফাৰ কৰি পঠিয়াই আমাৰ তালৈ আহিবলৈ কয় আৰু তেওঁলোক সাধাৰণতে পঢ়া শুনাত মনোযোগিতাৰ অভাৱৰ কাৰণে বা তেওঁলোকৰ বিভিন্ন বস্তুৰ প্ৰতি কৌতূহল হোৱাৰ কাৰণে মদ্যপান কৰাৰ কাৰণে চিগাৰেটৰ কাৰণে বা প্ৰেমত পৰাৰ কাৰণে প্ৰেমত পৰাৰ কাৰণে ঠিক নহয় প্ৰেমত পৰি জটিলতাৰ সন্মুখীন হোৱাৰ কাৰণে বুলি ক'ব লাগিব বা সমবয়সীয়া ল'ৰা ছোৱালীৰ লগত কিছুমান জটিল সমস্যাত সোমাই যোৱা মাক দেউতাকৰ সৈতে এক মধুৰ সম্বন্ধ আছিল শৈশৱৰ পৰা হঠাৎ সেই মধুৰতা যেন নাইকিয়া হৈ গৈছে লোপ পাইছে হঠাৎ যেন তেওঁলোকৰ মাজত এক কনফ্লিক্ট আৰু এক জটিলতা তেনেকুৱা ধৰণৰ সমস্যা এটাৰ কাৰণেও আমি তেনেকুৱা ল'ৰা ছোৱালীবিলাক বেছিকৈ লগ পাওঁ আৰু অবাধ্য হয় আমি কথা পাতিম অবাধ্য কিয় হয় সেই বিষয়ে আমি কথা পাতিম ফোন কল এটা আহিছে লৈছো হেল্ল' হেল্ল' মেম হয় কওক কোনে কৈছে মই সৈনিকা বাগৰাৰীয়ে কৈছো মই ডিব্ৰুগড়ৰ পৰা কৈছো মই আপোনাক কুৱেশ্যন এটা সুধিব আছিলে মানে কুৱেশ্যন এটা সুধিব আছিলে মেম আপোনাক হয় আমি শুনি আছো আপুনি সুধক মেম মানে কি মোৰ ভাইটি এটা আছে সি এবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিব তাৰ মানে এটা খুব প্ৰব্লেম হয় সি যে কমকে পঢ়ে আৰু মোবাইলটো অলপ বেছিকে টিপি থাকে আৰু তাৰ মনৰ কথাবোৰো খুলি কেনে নকয় মানে তাৰ পঢ়াৰ ধ্যান মানে কেলে নবহিছে সেইটোৱে মানে সুধিব বিচাৰো কিবা মাইণ্ডত তাৰ খেলাই আছে নেকি বা কিবা এটা প্ৰব্লেম হৈছে নেকি নিশ্চয় এই বিষয়ে জনাম ধন্যবাদ ফোনটোৰ বাবে এইমাত্ৰ আমি আলোচনা কৰি থকা বিষয়টোৰ লগতে জড়িত আচলতে ক'ব লাগিব যে ৰেখা এইটো কিশোৰ অৱস্থাৰ লগত জড়িত এটা কথাও হ'ব পাৰে বা অন্যান্য কথাও জড়িত হৈ থাকিব পাৰে প্ৰথম কথা হ'ল তেওঁ যিহেতু কৈছে যে এতিয়া হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিব আৰু পঢ়াত মনোযোগিতা কমি গৈছে ইতিমধ্যে মই কৈছোৱেই যে হৰ্মনৰ পৰিৱৰ্তনৰ লগে লগে ল'ৰা ছোৱালীৰ মনৰ যিটো এটা স্থিৰতা বা মনোযোগিতাৰ ক্ষমতা সেইটো কমি আহে এটেনশ্যনটো কমি আহে আৰু লগতে মনত নানানটা কথা আহি যায় ন নতুন নতুন কথা কৌতূহল আহে কৌতূহলৰ কথা ক'লোঁ নতুনকৈ হয়তো প্ৰেমো অনুভৱ কৰিব পাৰে এইটো বয়সত যাক আমি ইনফেক্ট বুলি কওঁ লাভ বুলি নকওঁ গতিকে নানান ধৰণৰ কথাত যিহেতু মনটো ব্যস্ত হৈ পৰে লগতে হৰ্মনবিলাকে যিটো মনৰ যিটো এটা সুস্থিৰতা তাক কমাই আনে সাময়িকভাৱে হ'লেও সাময়িকভাৱে বুলি এইকাৰণেই কৈছোঁ ক্ৰমান্বয়ে 16-17 বছৰ 18 বছৰমানলৈ যেতিয়া তেওঁলোক সিমান বয়স এটা হ'ব ক্ৰমান্বয়ে আকৌ স্থিৰতাটো ঘূৰি অহা দেখা যায় সচৰাচৰ গতিকে সেই ক্ষেত্ৰত এটা কিশোৰ অৱস্থাৰ লগত জড়িত কথা আৰু আগতেও আজিৰ পৰা 10-15 বছৰ 20 বছৰ আগতেও কিশোৰ কিশোৰীয়ে এইটো পৰ্যায়ৰ মাজেৰে পাৰ হ'বলগীয়া হৈছিল কিন্তু তেতিয়া সমস্যা বিলাক ইমান জটিল নাছিল কাৰণ তেতিয়া আমাৰ হাতত ইমান আহিলা নাছিল যেনেকৈ আজিকালি মোবাইল ফোনটো সকলোৰে হাতত আছে স্মাৰ্টফোন এটা থাকে নহয় জানো আৰু তাৰ লগত টেকন'লজি যিহেতু প্ৰযুক্তিবিদ্যা ইমানেই আগবাঢ়িছে গতিকে তাৰ লগত জড়িত জটিলতাও আগবাঢ়িছে এতিয়া হোৱাটছআপ হওক ফেচবুক হওক গতিকে তেওঁ লগতে এটা খুব গুৰুত্বপূৰ্ণ কথা কৈছে মনৰ কথা কাকোৱে খুলি নকয় মই সেইটোৰ ওপৰত বেছিকৈ গুৰুত্ব দিব বিচাৰিছোঁ ৰেখা এনেকুৱা ক্ষেত্ৰত আমি কেৱল কিশোৰ কিশোৰীসকলৰ সৈতে বন্ধুত্বপূৰ্ণ সম্বন্ধ এটা স্থাপন কৰিবলৈ চেষ্টা কৰিলে নহ'ব শৈশৱৰ পৰাই এটা আমাৰ মাক দেউতাকৰ এটা ল'ৰা ছোৱালীৰ লগত বন্ধুত্বপূৰ্ণ সম্বন্ধ লাগিব যাতে তেওঁলোক কিশোৰ অৱস্থাত ভৰি দিয়াৰ লগে লগে তেওঁলোকে নিজৰ সকলো মনত থকা ভাল বেয়া কথাবোৰ বা সমস্যাবোৰ সমস্যা নাথাকিলে বিষয়বস্তুবোৰ খোলাকৈ যাতে প্ৰথমতে মাক দেউতাকৰ সৈতে আলোচনা কৰে লগতে ক'ব লাগিব যে বহু সময়ত তেওঁলোকে মাক দেউতাকৰ লগত কথা নাপাতি সমবয়সীয়া কাৰোবাৰ লগতো পাতিব বিচাৰিব পাৰে কাৰণ তেওঁলোকে আমাক যেন বেছি বুজি পায় তেনেকুৱা এটা ধাৰণাও কেতিয়াবা আহি পৰে কিন্তু এই ক্ষেত্ৰত ক'ব লাগিব যে যদি শৈশৱৰ পৰাই আমি তেওঁলোকৰ মনত ভয় সুমুৱাই নিদিওঁ আমাৰ প্ৰতি এক আতংক সুমুৱাই নিদিওঁ চোৱা যাক ল'ৰা ছোৱালীয়ে ভাল পায় তেওঁকহে সন্মান কৰে যাক ভয় কৰে তেওঁক কিন্তু সন্মান নকৰে গতিকে সেই ক্ষেত্ৰত যদি সৰুকালৰ পৰা আমি এটা মুকলি পৰিৱেশত খোলাখুলিকৈ ডায়লগ বুলি যিটো ইংৰাজীত কোৱা হয় যে আমি খোলাখুলিকৈ যদি কথা বতৰা আলোচনা কৰাৰ এক অভ্যাস স্থাপন কৰোঁ তেতিয়াহ'লে এনেকুৱা এটা দিন আমি কেতিয়াও হয়তো দেখিবলৈ নাপাম আৰু এই ক্ষেত্ৰত মই ভাবোঁ যে তেওঁৰ বিভিন্ন অন্য সমস্যাটো ভুগি থাকিব পাৰে যে প্ৰেমজনিত কথা হ'ব পাৰে অন্যান্য কিবা জীৱনৰ কথা হ'ব পাৰে গতিকে তেওঁৰ লগত যাৰ
ঘনিষ্ঠ এক সম্বন্ধ আছে কেৱল পৰিয়ালৰ সদস্য বুলিয়ে কোৱা নাই নতুনকৈ সম্বন্ধ এটা স্থাপন কৰিবলৈ অসুবিধা হ'ব কিন্তু ঘনিষ্ঠ যাৰ সম্বন্ধ আছে হ'ব পাৰে বন্ধু হ'ব পাৰে কোনোবা সম্বন্ধীয় লোক হ'ব পাৰে স্কুলৰ কাউন্সিলৰ তেওঁ লগত যাতে কথা বতৰা পাতি তেওঁৰ মনত সোমাই থকা কথাখিনি উলিয়াবলৈ চেষ্টা কৰে সেইটো আৰু কেতিয়াবা কেতিয়াবা কিন্তু প্ৰফেচনেল কাউন্সেলিঙো প্ৰয়োজন হয় আমি কথা পাতিম আৰু বহুতো কিন্তু এইখিনিতে চমু বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ চাইকিয়াট্ৰিষ্ট ডক্টৰ সংগীতা দত্তৰ সৈতে আৰু কথা পাতি আছোঁ কিশোৰ অৱস্থাৰ সৈতে জড়িত বিভিন্ন বিষয় আৰু সমস্যাসমূহৰ বিষয়ে আহক তাৰ সৈতে পুনৰ কথা পাতোঁ আমি কিশোৰ অৱস্থা বুলি কোৱাৰ লগে লগে বিভিন্ন সমস্যাৰ কথা যিহেতু পাতি আছোঁ আৰু বহুতো সমস্যাৰ ভিতৰত দেখিবলৈ পোৱা যায় যে বিচৰা বস্তুটো যদি নাপায় বা পৰীক্ষাৰ আগে আগে যিটো ভয় হয় আশংকা হয় সেনেকুৱা ধৰণৰ বিভিন্ন সমস্যাও জড়িত হৈ থাকে এনেকুৱা ধৰণৰ সমস্যাবিলাক কিয় আহে তেওঁলোকৰ মনলৈ বিচৰা বস্তু যদি নাপায় তেতিয়া সাধাৰণতে তেওঁলোকে আমি ইংৰাজীত যিটো কওঁ টেনট্ৰামছ বুলি কওঁ সেইটো আমি দেখিবলৈ পাওঁ অৰ্থাৎ খুবেই খঙাল হৈ পৰে বহু সময় তেওঁলোকে ডেলিবাৰেট ছেল্ফ হাৰ্ম অৰ্থাৎ নিজৰ হাতখনকেই ৰেপি কাটি দিয়ে বা বহু সময়ত তেওঁলোকে আত্মহননৰ ভাবুকি দিয়ে আৰু কেৱল ভাবুকিয়ে নহয় আনকি লগত উল্লেখ কৰিব বিচাৰিছোঁ যে বৰ্তমান যুগত কিশোৰ কিশোৰীসকলৰ মাজতো মানসিক সমস্যাৰ হাৰ যথেষ্ট বৃদ্ধি পাইছে সেয়া হতাশাই হওক উদ্বিগ্নতাই হওক বা আত্মহননৰ হাৰেই হওক যথেষ্ট বাঢ়িছে ঠিক তেনেধৰণে ৰাগিয়াল বস্তুৰ সেৱন লগতে চমুকৈ ক'ব বিচাৰিছোঁ যে ৰাগিয়াল বস্তুৰ সেৱন এটাতো কৌতুহল তাৰ কাৰণ আনটো হ'ল ফেশ্বন আজিকালি সকলোৱে টিভিত দেখি থাকে প্ৰচাৰ মাধ্যমত দেখি থাকে তৃতীয় কথা হ'ল যিটো এটা সহজ লভ্য হৈ পৰিছে য'তে ত'তে পাবলৈ আমি কিনিবলৈ পাওঁ ৰাগিয়াল বস্তু আৰু সেই ধৰণৰ কথাৰ লগত জড়িত আৰু যিহেতু মনবিলাক খুবেই ঠুনুকা সেই সময়ত তেওঁলোকে নিজক নিয়ন্ত্ৰণ কৰিবলৈ নাজানে কিন্তু এই যে পটককৈ খং উঠাটো সেইটো এটা মই প্ৰধান সময় মানে কথা এটা সাধাৰণতে সচৰাচৰ দেখা সমস্যা তাৰ আঁৰৰ প্ৰধান এটা কাৰণ হ'ল শৈশৱৰ পৰা আমি কি ধৰণে শিশুসকলক লালন পালন কৰিছোঁ আপব্ৰিঙিং কাৰণ মই ভাবোঁ যদি সুন্দৰকৈ তেওঁলোকক যদি জীৱনত জীয়াই থকাৰ কৌশলখিনি শিকোৱা হয় যাক আমি লাইফ স্কিলছ বুলি কওঁ কোপিং ষ্ট্ৰেটেজিজ বুলি কওঁ তেতিয়াহ'লে তেওঁলোকে বয়স অনুযায়ী আৰু পৰিস্থিতি অনুযায়ী নিজকে নিয়ন্ত্ৰণ কৰিবলৈ জানিব কিন্তু সাধাৰণতে আমি ল'ৰা ছোৱালীক পঢ়িবলৈহে শিকাওঁ কিন্তু তেওঁলোকৰ যিটো এটা হলিষ্টিক ডেভেলপমেণ্ট যে তেওঁলোকে তেওঁলোকৰ সকলো ক্ষমতাবিলাক বা তেওঁলোকৰ যিখিনি বৈশিষ্ট্য আছে সেইখিনি বিকাশৰ ক্ষেত্ৰত আমি বিশেষ গুৰুত্ব আজিও দিবলৈ জনা নাই বুলিয়েই ক'ব বিচাৰিছোঁ বা আমি নিদিওঁ গতিকে সেই ক্ষেত্ৰত কি হয় ল'ৰা ছোৱালীবিলাক পঢ়া শুনাত হয়তো ভালেই কৰিছে কিন্তু জীৱনৰ এনেকুৱা যদি পৰিস্থিতিত পৰে য'ত তেওঁলোকে বিচৰা মতে কিবা এটা হোৱা নাই বা তেওঁলোকে হতাশ হৈ পৰিছে তেতিয়া তেওঁলোকে ঠিক কেনেকৈ কোপ কৰিব বা কেনেকৈ খাপ খাব বা তেনেকুৱা সমস্যা এটাৰ পৰা কেনেকৈ ঊৰ্ধ হ'ব সেইখিনি তেওঁলোকৰ জ্ঞান নাই গতিকে সেই ক্ষেত্ৰত কিন্তু লালন পালনৰ ওপৰত বেছিকৈ গুৰুত্ব দিব লাগিব মূল্যবোধৰ ওপৰত বেছিকৈ গুৰুত্ব দিব লাগিব সেই ককা আইতাৰ দিনৰ সাধুকথা মূল্যবোধ আকৌ ইয়াতে সোমাই পৰে বস্তুবাদী ভোগ মানসিকতা ভোগবাদী মানসিকতা যাক আমি কনজিউমাৰিজম বুলি কওঁ মেটেৰিয়েলিজম বুলি কওঁ তেনেকুৱা ধৰণৰ কথা বা যান্ত্ৰিক জীৱন এটাৰ পৰা আমি ক্ৰমান্বয়ে আমাৰ ল'ৰা ছোৱালীক আঁতৰাই আনিব লাগিব কিন্তু তাৰ বাবে হ'ব লাগিব আমি নিজে এজন ৰোল মডেল অৰ্থাৎ আদৰ্শ ব্যক্তি মই নিজেই যদি খঙাল হওঁ মোৰ সন্তানটি খঙাল হ'ব মই নিজেই যদি অসৎ প্ৰকৃতিৰ মানুহ হওঁ তেতিয়াহ'লে ল'ৰা ছোৱালীক মই কেতিয়াও ভাল কৰিব নোৱাৰিম নিজেই সেইটো হোৱা উচিত প্ৰথম কথা ভাল হৈ দেখুওৱা উচিত সেইটো পৰীক্ষাৰ প্ৰতি সাংঘাতিক এটা ভয় বা আতংক এটা আজিকালি দেখিবলৈ পাওঁ যাক আমি এক্সামিনেশ্যন ফবিয়া বুলি কওঁ কেৱল পৰীক্ষাৰ প্ৰতিয়েই নহয় এক যেন কেৰিয়াৰক লৈ এটা যেন উগুল থুগুল ভাৱ এক যেন কনফিউশ্যন বিভ্ৰান্তি গতিকে সেইটোৰ প্ৰধান কাৰণ হ'ল আকৌ এটা মই কৈছোঁ আমাৰ মানসিকতা কাৰণ এতিয়া আমি ল'ৰা ছোৱালী যদি সেইটো লগতে ক'ব লাগিব বহুত মাক দেউতাক বহুত শিক্ষক শিক্ষয়িত্ৰীয়ে ল'ৰা ছোৱালীক তুলনা কৰে আনৰ সৈতে অমুকে ইমান নম্বৰ পালে তই কিমান পালি সেইটোৰ পৰা আমি আঁতৰি থকা উচিত লগতে প্ৰতিযোগিতামূলক যুগ বুলি আমি কওঁ নহয় প্ৰতিযোগিতা আনৰ সৈতে নহয় ৰেখা প্ৰতিযোগিতা কেৱল হয় নিজৰ সৈতে মই অতীতত যেনেকুৱা আছিলোঁ তাতকৈ আজি মই বেছি ভাল হয়নে মই কেনেকৈ আৰু বেছি ভাল হ'ম কেনেকৈ মই নিজৰ দোষবিলাক কমাম গুণসমূহ বৃদ্ধি কৰিম কেনেকৈ মোৰ বৈশিষ্ট্যসমূহ মই বিকাশ কৰিম সেই বিষয়েহে ল'ৰা ছোৱালীক সবলীকৰণ কৰা উচিত বা সেই ক্ষেত্ৰত গুৰুত্ব দিয়া উচিত ঘৰখনেই প্ৰথম স্কুল বা বিদ্যালয় ঘৰত প্ৰথমতে আৰু লগতে শিক্ষক শিক্ষয়িত্ৰী বা স্কুলৰ কাউন্সিলৰ্ছসকলে লগতে ক'ব লাগিব যিহেতু আজি বৰ্তমান যুগত প্ৰত্যেক নিশাই মূল্যবোধ পৰিৱৰ্তন হৈ আছে গতিকে কেতিয়াবা কিছু সংখ্যক ল'ৰা ছোৱালীয়ে বা কিশোৰ কিশোৰীয়ে ইয়াৰ লগত খাপ খাবলৈ অসুবিধা পাব পাৰে কি ভাল কি বেয়া তাৰ মাজত পাৰ্থক্য বিচাৰি উলিয়াবলৈ কষ্ট পাব পাৰে গতিকে তেওঁলোকৰ কাৰণে প্ৰফেচনেল হেল্প বা কাউন্সেলিং বা মনোৰোগ
চিকিৎসকৰ কাষো কেতিয়াবা চাপিবলগীয়া হ'ব পাৰে। বহু সময়ত যদি এজন শিশু হতাশ হৈ আছে, নিৰাশ হৈ আছে, তেওঁৰ আচাৰ ব্যৱহাৰ অতি পৰিৱৰ্তিত হৈ গৈছে, তেওঁ পঢ়া শুনাত একেবাৰে মনোযোগ নোহোৱা হৈছে, বা তেওঁ বাৰে বাৰে মৃত্যুৰ কথা কৈ আছে যে মোৰ মৰি যাবলৈ মন যায়, তাকো গুৰুত্ব দিয়া উচিত। সেয়া কেৱল ভাবুকি নহ'ব পাৰে, সেয়া এক সত্য হ'ব পাৰে, আৰু সেয়া সেইটো এটা ইট কুড বি এ ক্ৰাই ফৰ হেল্প, অৰ্থাৎ মোৰ জীয়াই থাকিবলৈ মন নাই, মোক সহায় কৰা, সেইটো তেওঁ আচলতে জনাব পাৰে নিজৰ পিতৃ মাতৃক। গতিকে তেনেকুৱা ক্ষেত্ৰত আমাৰ সমাজত যিখিনি ষ্টিগমা আছে, অন্ধবিশ্বাস আছে, যিখিনি আমাৰ এতিয়াও মনোৰোগ চিকিৎসকৰ ওচৰলৈ যাবলৈ মানুহে ইমান টান পায় নহয়নে, বা লাজ কৰে, কুণ্ঠাবোধ কৰে, সেইখিনি ত্যাগ কৰি তেনে এটি শিশুক বা তেনে এজন কিশোৰ বা কিশোৰীক আমি যাতে অকণো কুণ্ঠাবোধ নকৰাকৈ প্ৰফেশ্যনেল কাউন্সিলিং বা মনোৰোগ চিকিৎসকৰ ওচৰলৈ লৈ যাওঁ, সেইটো খুবেই গুৰুত্বপূৰ্ণ। কেতিয়াবা কেতিয়াবা ঔষধ পাতিও দৰকাৰী হয়, আৰু এইটো এটা ভ্ৰান্ত ধাৰণা যে ঔষধ পাতি আৰম্ভ কৰিলে চিৰজীৱন খাব লাগিব, নহয়, লগত কাউন্সিলিং ল'লে খুব কম দিনৰ কাৰণে, খুবেই এটা চমু এটা সময়ৰ কাৰণে তেওঁলোকে হয়তো খাই সম্পূৰ্ণৰূপে আৰোগ্য হৈ আকৌ জীৱনটোক উপভোগ কৰিব পৰা হয়। আৰু ক'ব লাগিব যে তেওঁলোকে দেশৰ ভৱিষ্যত, আমাৰ ভৱিষ্যত, গতিকে তেওঁলোকৰ যি সোণালী দিন জীৱন এটা পৰি আছে সেইখিনি তেওঁলোকে উপভোগ কৰিব পাৰে। আৰু যিটো আপুনি ক'লে যে গুৰুত্বপূৰ্ণ গোটেইখিনি কথা, কিন্তু প্ৰেমক লৈ পেলাই আৰু বিভিন্ন সমস্যা আছে, কাৰণ কিশোৰ অৱস্থা যেতিয়া আৰম্ভ হয় 10-11 বছৰৰ পৰা, তেতিয়া লাহে লাহে সেই যিটো মনোভাৱটো যিটো সেয়াও আৰম্ভ হয়, প্ৰেমৰ অংকুৰ ফুটে মনত। গতিকে আমি সেইখিনি বিষয়ে জানিম, তাৰ লগত জড়িত সমস্যা সম্পৰ্কে জানিম, সমাধানো ল'ম, কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি, বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা। বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ। অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ চাইকিয়াট্ৰিষ্ট ডক্টৰ সংগীতা দত্তৰ সৈতে। আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। হয়, মই বিৰতিৰ পূৰ্বে সুধিবলৈ বিচাৰিছিলোঁ যে প্ৰেমজনিত সমস্যাৰ সন্মুখীন হয় আৰু তেনেকুৱা ধৰণৰ সমস্যাবিলাক যেতিয়া মানে পিতৃ মাতৃয়ে গম পায় বা অভিভাৱকে গম পায়, লগে লগে এটা ৰিয়েকশ্যন এটা হয় যে ফোনটোকে কাঢ়ি আনি থৈ দিলে বা বাহিৰত ওলাই যোৱাটো বন্ধ কৰি দিলে, পঢ়া শুনাত বেছি মনোযোগ দিবলৈ এনি টাইম গালি পাৰি থাকিলে বা ককৰ্থনা কৰি থাকে। গতিকে তেনেকুৱা ধৰণৰ যদি সমস্যাৰ সন্মুখীন হয় অভিভাৱকসকল, তেনেকুৱা ধৰণৰ কথাবিলাকৰ যদি সন্মুখীন হয়, তেতিয়াহ'লে তেওঁলোকে কেনেকুৱা ধৰণৰ পদক্ষেপ লোৱা উচিত হ'ব? প্ৰথম কথা, প্ৰত্যেকজন অভিভাৱকে বুজা উচিত আৰু উপলব্ধি কৰা উচিত যে কিছুমান কথা তেওঁলোকে নিজৰ সন্তানটিৰ ক্ষেত্ৰত ৰোধ কৰিব নোৱাৰে। তেওঁলোকে যেনেকৈ প্ৰেম হ'বই, হাঁ, সেইটো কিশোৰ অৱস্থাতো হ'ব পাৰে বা অকণমান পলমকৈও হ'ব পাৰে, আৰু গতিকে তেওঁলোকে ৰোধ কৰিব নোৱাৰে। গতিকে সেই যে প্ৰথম যে প্ৰেমৰ কথা গম পালে, যাক আমি ইনফেচুৱেশ্যন বুলি কওঁ, আকৌ মই কৈছোঁ লাভ বুলি নকওঁ, কাৰণ এনেকুৱা বয়সত হোৱা প্ৰেম যদিও তাৰ মধুৰতা খুব বেলেগ ধৰণৰ, আমি আটাইয়ে জানো প্ৰথম প্ৰেমৰ কথা, কিন্তু তাৰ স্থায়িত্ব সাধাৰণতে নাথাকে, সাধাৰণতে এবছৰ দুবছৰ থাকি আকৌ নাইকিয়া হৈ যায় আৰু আন কাৰোবাক ভাল লাগিবলৈ ধৰে। কাৰণ বিশেষকৈ হৰ্মনে যিহেতু শৰীৰৰ ভিতৰত আমাৰ হৰ্মনৰ পৰিৱৰ্তনে যিহেতু গোটেইখিনি বস্তু নিয়ন্ত্ৰণ কৰে, গতিকে তাৰ স্থায়িত্বও কম তুলনামূলকভাৱে। কিন্তু এই প্ৰেম নহ'বই বুলি ভাবি মোৰ সন্তানটিক মই ইমান ভালকৈ ডাঙৰ দীঘল কৰিছোঁ, সি কেতিয়াও প্ৰেমত নপৰিব বুলি ভবাটো একেবাৰে কাল্পনিক চিন্তা বুলি ক'ব লাগিব। সেই তেনেধৰণে চিন্তা কৰা উচিত নহয়। কিয় মই কৈছোঁ, তেওঁলোকৰ যিটো প্ৰতিক্ৰিয়া সাধাৰণতে আমি দেখিবলৈ পাওঁ সেইটো এইকাৰণে হয়, ইটছ আউট অফ ফ্ৰাষ্ট্ৰেশ্যন। মই ভবাই নাছিলোঁ যে মোৰ সন্তানটি প্ৰেমত পৰিব, পৰিল, গতিকে এটা অদ্ভুত ধৰণৰ প্ৰতিক্ৰিয়া এটা আমি দেখিবলৈ পাওঁ। কিন্তু আৰম্ভণিৰ পৰাই যদি আমি এইটো গ্ৰহণ কৰি লওঁ যে কিছুমান কথা মোৰ সন্তানটিৰ জীৱনত হ'বই বা হোৱাৰ সম্ভাৱনা খুবেই বেছি, গতিকে তেতিয়াহ'লে আমি আগতীয়াকৈ আমাৰ সন্তানটিক কি হয়তো কিশোৰ অৱস্থাত ভৰি দিয়াৰ আগতেই আমি তেওঁলোকক সেই বিষয়ে ভালকৈ বুজাব পাৰিম বা তেওঁলোকক আমি পথ নিৰ্দেশনা দিব পাৰিম, যে গাইডেন্স দিব পাৰিম যে তেনেকুৱা অৱস্থা, তেনেকুৱা যদি তুমি কাৰোবাৰ প্ৰতি অনুভৱ কৰা তুমি কি কৰিবা। এতিয়া কথা হ'ল, লগতে আমি ছেক্স এডুকেশ্যনৰ কথা প্ৰায়ে পাতোঁ, যৌন শিক্ষাৰ কথা। ছেক্স এডুকেশ্যন মানে যৌন সম্বন্ধ স্থাপন কেনেকৈ কৰে তাৰ বিষয়ে শিক্ষা নহয়, কিন্তু আচলতে মানুহে যদিও ভুলকৈ বুজে যে আমাৰ যে শৰীৰটোৰ পৰিৱৰ্তন হৈছে বা হ'ব, কিয় হয়, ভৱিষ্যতে আমাৰ মনৰ পৰিৱৰ্তনবিলাক কেনেকুৱা কেনেকুৱা হ'ব, কেতিয়াবা আমাৰ বিপৰীত লিংগৰ প্ৰতি আকৰ্ষণ হ'ব পাৰে, আমি নিজকে কেনেকৈ নিয়ন্ত্ৰণ কৰিম, বন্ধুত্ব কেনেকৈ স্থাপন কৰা যায়, এটা যদি সীমা চেৰাই গৈ সম্বন্ধ এটাত সোমালোঁ তেতিয়াহ'লে ডুজ এণ্ড ডোণ্টছবিলাক কি কি, যে আমি কিমানৰ পিছত আৰু নাযাওঁ আগুৱাই, হাঁ, বা কিমান পৰ্যায় পোৱাৰ বা পাম বুলি ভাবিছোঁ বা পোৱাৰ পিছত আমি আমাৰ মা বা দেউতাক ক'ম বা আমাৰ শিক্ষয়িত্ৰীগৰাকীক ক'ম, এই কথাখিনি কিন্তু আগতীয়াকৈ শিকাই থোৱা উচিত ল'ৰা ছোৱালীক, অতি কম বয়সৰ পৰা ল'ৰা ছোৱালীক জীৱনৰ কাৰণে প্ৰস্তুত কৰা উচিত আৰু লগতে কিশোৰ অৱস্থাৰ কাৰণে। আৰু সেই ক্ষেত্ৰত প্ৰেম যদি হয়,
প্ৰথম কথা হল মই কৈছো শৈশৱৰ পৰাই যদি এটা বন্ধুত্বপূৰ্ণ সম্বন্ধ থাকে লৰা ছোৱালীৰ লগত মাক দেউতাকৰ তেতিয়াহ'লে বা ছোৱালীজনীৰ মাকৰ সৈতে ল'ৰাটোৰ দেউতাকৰ সৈতে তেতিয়াহ'লে প্ৰেম হ'লেও প্ৰথমতে তেওঁলোকে কিন্তু মাক বা দেউতাককে জনাব আৰু তেতিয়াহ'লে আমি এইটো তই কি কৰিলি সাংঘাটিক কিবা এটা কাম কৰাৰ নিচিনা তেওঁলোকক গালি নাপাৰি তেওঁক বৰঞ্চ এইটো কিশোৰ অৱস্থাৰ যে একেবাৰে স্বাভাৱিক ঘটনা কিন্তু এইটো বয়সত আচলতে যে কেৱল বন্ধুত্বৰ কাৰণেহে খুব ভাল সময় এইটো প্ৰেমৰ যে স্থায়িত্ব নাথাকে আৰু সেই প্ৰেমটো এনেকুৱা ধৰণৰ হয় এইটো বয়সত যে পঢ়া শুনাৰ প্ৰতিও মনোযোগ নোহোৱা হৈ যায় বহু সময় বহু শক্তি এনেই ক্ষয় হৈ যায় গতিকে সেই বিষয়ে যদি আমি তেওঁলোকৰ লগত আলোচনা কৰোঁ আলোচনা বিলোচনাৰ মাজেৰে আচলতে আমি তেওঁলোকক আগুৱাই নিব লাগিব তাৰ মাজতে বহু সময়ত আমি সাধাৰণতে কওঁ যে আমাৰ ঘৰৰ সন্তানটিৰ সেয়া কিশোৰ হওক কিশোৰী হওক তেওঁলোকৰ লগ বন্ধু কোন কোন আছে তেওঁলোকে কাৰ লগত উঠা বহা কৰিছে তেওঁলোকে কিবা বেয়া অভ্যাসত সোমাইছে নেকি অভ্যাস গা কৰি উঠিছে নেকি তেওঁলোকৰ জীৱনত এই আটাইবিলাক কথা কেৱল তেওঁলোকৰ লগত সোধপোচ কৰিলেই নহ'ব তেওঁলোকৰ বন্ধু বান্ধৱৰ লগতো আমাৰ এটা বন্ধুত্বপূৰ্ণ সম্বন্ধ থাকিব লাগিব যেনেকে জন্মদিনত সকলোকে আমি ঘৰলৈ মাতি আনিলোঁ সকলোকে লগ পালোঁ তেনেকুৱা ধৰণৰ সুবিধাবিলাক আমি বুজিব লাগিব যে আমি সেইবিলাক অপৰচুনিটিজ হিচাপে ব্যৱহাৰ কৰিব লাগিব আৰু লগতে আমি তেওঁলোকক বুজাব লাগিব যে এতিয়া পঢ়া শুনাত মনোনিৱেশ কৰি ভাল বন্ধুত্ব ৰাখি সময়ৰ হাতত কিছুমান কথা এৰিব লাগিব সময়ৰ পিছত কিছু বছৰৰ পিছত যদি সেই প্ৰেম তেনেকুৱাই থাকে তেতিয়াহ'লে নিশ্চয় সেই প্ৰেমৰ অন্য এক ৰূপ আৰু অন্য এটা পৰ্যায় সেই প্ৰেমে বা সেই সম্বন্ধটোৱে পাব কিন্তু প্ৰায়ভাগ সময় এনেকুৱা উদাহৰণো আমি দিব লাগিব যিবিলাক নাইকিয়া হৈ যায় হঠাৎ আৰু লগতে পঢ়া শুনাতো তেওঁলোক বেয়া হৈ গ'ল তেওঁলোকৰ জীৱনৰ বহুত সময় নষ্ট হৈ গ'ল তেনেকুৱা কথাত যাতে তেওঁলোকে তেনেকুৱা বিপদত যাতে নোসোমায় তাৰ বাবে তেওঁলোকে মনটো কেনেকৈ অন্য কথাৰ প্ৰতি তেওঁলোকে ঢাল খুৱাব বিশেষকৈ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ ৰেখা এটা খুব গুৰুত্বপূৰ্ণ কথা ইয়াতে কিশোৰ কিশোৰীৰ কিশোৰী হ'ল অফুৰন্ত শক্তিৰ ভাণ্ডাৰ গতিকে সেই শক্তিখিনি যদি আমি তেওঁলোকক ব্যৱহাৰ কৰিবলৈ নিশিকাওঁ সেই শক্তি য'তে ত'তে যেনিয়ে তেনিয়ে গুচি যাব গতিকে আনচেনেলাইজড এনাৰ্জি বুলি যিটো কথা কোৱা হয় গতিকে তেওঁলোকক যদি অকণমান এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ কেৱল পঢ়া শুনাই নহয় খেলা ধূলা হওক বা যিকোনো সৃষ্টিমূলক কাম হওক ছবি অঁকা হওক নাটক হওক নাচ নচা গান গোৱা সংগীত এনেকুৱা কামত যদি বা সমাজ সেৱা হওক তেনেকুৱা এটা যদি আমি তেনেকুৱা কামত যদি জড়িত কৰোঁ তেওঁলোকৰ সেই অফুৰন্ত শক্তি এটা খুব ভাল দিশত তেওঁলোকে আগুৱাই নিব পাৰিব বা চেনেলাইজ কৰিব পাৰিব আৰু দেখা গৈছে যে যিসকল কিশোৰ কিশোৰী পঢ়া শুনাৰ বাহিৰে তেওঁলোকৰ জীৱনত এক ভাৰসাম্য আছে অন্যান্য কামতো তেওঁলোক জড়িত হৈ আছে সৃষ্টিমূলক বা যোগাত্মক কামত দেখা যায় যে তেওঁলোক সাধাৰণতে প্ৰেমক লৈ খুব এটা মতলীয়া নহয় বা তেওঁলোকে নিজৰ ভাৰসাম্য হেৰুৱাই নেপেলায় বা তেওঁলোক ৰাগিয়াল বস্তুৰ মাজতো সোমাই গৈ নিজৰ জীৱনটো শেষ কৰা উদাহৰণ তেনেই কম একেবাৰে নাই বুলি ক'ব নোৱাৰোঁ তেনেই কম গতিকে আমি তেওঁলোকৰ শক্তিখিনি কেনেকৈ ভালকৈ ব্যৱহাৰ কৰোঁ তাৰ বাবে তেওঁলোককো প্ৰশিক্ষণ দিব লাগিব আৰু নিজেও মানসিকভাৱে প্ৰস্তুত হ'ব লাগিব আৰু সময় হাতত বেছি নাই এইখিনিতে আৰু সুধিবলৈ বিচাৰিম আপোনাক শেষত যে একক পৰিয়ালৰ কনচেপ্ট এটা আহিছে সংজ্ঞা এটা আহিছে গতিকে তেনে ক্ষেত্ৰত য'ত পিতৃ মাতৃ দুয়োগৰাকীয়ে কৰ্মৰত হৈ আছে কামত ব্যস্ত হৈ থাকে আৰু শিশুটি আহে ঘৰত অহাৰ পিছত বহুখিনি সময় অকলশৰীয়াকৈ থাকিবলগীয়া হয় এতিয়া যিখিনি সময় পিতৃ মাতৃৰ সৈতে পায় তেওঁলোকে গতিকে সেই অভিভাৱক আমি সদায় কোৱালিটি টাইমৰ কথা কওঁ সেই ক্ষেত্ৰত কোৱান্টিটি টাইমৰ কথা নকওঁ অৰ্থাৎ সময়ৰ পৰিমাণ কিমান তেওঁলোকে কটালে সেইটো গুৰুত্বপূৰ্ণ নহয় কিন্তু আচলতে কেনেকুৱা মান কেনেকুৱা কি মানৰ সময় দিলে অৰ্থাৎ কোৱালিটি কেনেকুৱা যেনেকে উদাহৰণ এটা তোমাক দিব বিচাৰিছোঁ ধৰা এঘণ্টা সময় মই মোৰ সন্তানটিৰ সৈতে কটালোঁ সেই সময়খিনি সম্পূৰ্ণৰূপে শৰীৰটো মোৰ নিজৰ শৰীৰটো মোৰ নিজৰ মনটো সম্পূৰ্ণৰূপে মই শিশুটিক দিছোঁনে নে মই ভাত ৰান্ধি আছোঁ লগতে সন্তানটিৰ লগত কথা পাতি আছোঁ নে মই টিভি চাই আছোঁ সন্তানটিৰ লগত অকণমান পাৰ্চিয়েল এটেনশ্যন দি অৰ্থাৎ কমকৈ গুৰুত্ব দি মই কথা পাতিছোঁ বা তেওঁৰ লগত থাকিবলৈ চেষ্টা কৰিছোঁ তেনেকৈ হ'লে নহ'ব সম্পূৰ্ণৰূপে এঘণ্টা হওক দুঘণ্টা হওক তিনি ঘণ্টা হওক সম্পূৰ্ণৰূপে তেওঁলোকৰ লগত কথা পতা উচিত দি তেওঁলোকৰ দিনটো কেনেকুৱা কেনেকৈ তেওঁলোকে পাৰ কৰিলে কি কি অসুবিধাৰ সন্মুখীন হ'ল কি কি হোমৱৰ্ক দিছে কাক কাক লগ পালে নতুন বন্ধুত্ব কাৰোবাৰ লগত হ'ল নেকি লগতে আৰু এটা কথা শেষত মই ক'বলৈ বিচাৰিছোঁ ল'ৰা ছোৱালীৰ ওপৰত কেতিয়াও নিজৰ সপোনবিলাক জাপি যাতে কোনেও নিদিয়ে অভিভাৱকে কাৰণ ল'ৰা ছোৱালীৰ নিজা সপোন কিছুমান আছে আমি তেওঁলোকক পথ দেখুৱাব পাৰোঁ আৰু তেওঁলোকে কি কেৰিয়াৰ বাছিব কি হ'বগৈ ভৱিষ্যতে তেওঁলোকে সম্পূৰ্ণ তেওঁলোকৰ সিদ্ধান্ত হয় আমাৰ হাতত সময় নাই আপুনি অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা জনালে তাৰ কাৰণে ধন্যবাদ ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি চাইকিয়াট্ৰিষ্ট ডক্টৰ সংগীতা দত্ত তেওঁৰ পৰা বহুতো পৰামৰ্শ আপোনালোকে পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল আজিলৈ মই ৰেখা এইখিনিতে সামৰণি মাৰিছোঁ কাইলৈ এই একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ
মাধুরিমা আগবহালে মাই আর্টেল অ্যাপ আইএসএল সিজন 3 লিয়া আগরবত্তি টিভিএস আপাচি আরডিআর এসবিআই হোম লোন আর সাইকেল পিওর আগরবত্তি।